জুন জুলাইত রাজ্যত আৰু 35,000ক নতুনকৈ নিযুক্তি দিব চৰকাৰে আৰক্ষী আৰু তৃতীয় চতুৰ্থ পদৰ বৰ্গৰ হ'ব নিযুক্তি মুখ্যমন্ত্ৰীয়ে নাজিৰাত ঘোষণা কৰে এই কথা লাখপতি বাইদেউ আঁচনিত উপকৃত হ'ব ৰাজ্যৰ 39 লাখ মহিলা অসম গ্ৰামীণ বিকাশ বেংকৰ 38 লাখ টকীয়া কেলেংকাৰী ক্ষিপ্ৰ তদন্ত বি আই ইউৰ জেৰাৰ অন্ততে গ্ৰেপ্তাৰ হ'ব প্ৰাক্তন গাননী বিষয়া দেৱাশিষ গগৈ এ চি এছৰ চাকৰি পোৱাৰ পৰা বঞ্চিত হ'ব প্ৰিয়ংকা বৰুৱা গুৱাহাটীত কংগ্ৰেছৰ ন্যায়যাত্ৰাৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ তদন্ত কৰিব চি আই ডিয়ে এজন এ ডি জি পিৰ অধীনত এছ আই টি গঠন কৰি কৰা হ'ব তদন্ত বশিষ্ঠ থানাত ৰুজু হোৱা গোচৰ চি আই ডিলৈ হস্তান্তৰ ইউক্ৰেইন সীমান্তত ভূপতিত ৰুছ সেনাৰ বিমান ভয়ংকৰ বিমান দুৰ্ঘটনা ৰাছিয়াই বন্দী কৰি অনা ইউক্ৰেইনৰ 65জন সেনাৰ বিষয়ে মৃত্যু কানাডাৰ শ্ৰমিক কঢ়িওৱা বিমান দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হ'ল 6জনৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত বাতিলৰ দাবীত ৰাজ্যজুৰি আছুৰ প্ৰতিবাদ মৰাণ ৰহাকে ধৰি বিভিন্ন স্থানত প্ৰতিলিপি দাহ কাৰ্যসূচী ৰূপায়ণ কেবিনেট সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাৰ বিৰোধী ঐক্যত ভাঙোন পশ্চিমবংগ তৃণমূলে অকলেই নিৰ্বাচন খেলিব বুলি মমতাৰ ঘোষণা মমতাৰ সুৰতে সুৰ মিলালে কেজৰিৱালে কৰ্পুৰী ঠাকুৰীলৈ ভাৰত ৰত্ন সন্মান আগবঢ়োৱাৰ পিছত ইণ্ডিয়া জোঁটৰ প্ৰতি টান কমিছে নীতিশ কুমাৰৰো দ্বিতীয় দিনাও ৰাম মন্দিৰত ভক্তৰ অভাৱনীয় ভিৰ প্ৰচণ্ড শীতকুনি উচি পুৱা 3 বজাৰ পৰাই শাৰী পাতিছে ৰাম ভক্তই মঙলবাৰৰ 5 লাখৰ সংখ্যা অতিক্ৰমী বুধবাৰে ভক্তই গঠন কৰিব পাৰে নতুন অভিলেখ মঙলৰ ভয়ংকৰ পথ দুৰ্ঘটনাত সীতাতে মৃত্যু মাতৃ পুত্ৰ তীব্ৰবেগী ট্ৰাক আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি ঘটনাস্থলীত এক উত্তপ্ত পৰিস্থিতি মণিপুৰৰ আছাম ৰাইফলছৰ শিবিৰত ভয়ংকৰ কাণ্ড ছুটিৰ পাছত শিবিৰত যোগ দিয়া জোৱানৰ গুলীত বৃদ্ধ ছয়সতীৰ্থ ধাৰাসাৰ গুলীবৰ্ষণৰ পাছত মূৰত গুলীয়াই আত্মহত্যা চাংপি বাইটি নামৰ জোৱানজন গুৱাহাটী ৰেল ষ্টেচনত সোণৰ উজান নৰ্থ ইষ্ট এক্সপ্ৰেছৰ পৰা জব্দ 3 কিলোগ্ৰাম সোণ 18খন সোণৰ বিস্কুট সহ অক্ষৰ ৰাজেন্দ্ৰ বাবৰ নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ